নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো অল মেডিটেটিভ চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই MMS ক্ৰীমৰ বিষয়ে আলোচনা কৰিম। এই MMS ক্ৰীমটো কি কামত ব্যৱহাৰ কৰা হয়, এই ক্ৰীমটোত কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, আৰু এই ক্ৰীমটো এপ্লাই কৰাৰ পিছত কিবা সাইড ইফেক্ট হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, MMS ক্ৰীমটো 30 গ্ৰামৰ পেক আছে। ইয়াৰ মূল্য হ'ল 324 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। এই ক্ৰীমটো মেনুফেকচাৰ কৰিছে জাইডাছ হেল্থ কেয়াৰ লিমিটেডে। ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল ইয়াতে আছে মমিটাছন 0.1%। বন্ধুসকল, এই MMS ক্ৰীমটো কৰ্টিকষ্টেৰইড নামৰ ঔষধ শ্ৰেণীৰ অন্তৰ্গত। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, MMS ক্ৰীমৰ বেনিফিটছ সম্পৰ্কে আলোচনা কৰিম। এই MMS ক্ৰীমটো ডাৰ্মাটাইটিছ বা ছৰাইচিছ নামৰ বেমাৰত ব্যৱহাৰ কৰা হয়। যিসকল লোকৰ ছালৰ সমস্যা হয়, ছাল ৰঙা পৰি যায়, ছালত অতিৰিক্ত খুজলি হয় বা খুজুৱতি হয়, ছাল ফুলি যায়, এনেকুৱা কণ্ডিশ্যনত এই মলমটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, MMS ক্ৰীমটো মমেণ্টাছন নামৰ শক্তিশালী কৰ্টিকষ্টেৰইড থাকে, যিয়ে ছালৰ কোষৰ ভিতৰত কাম কৰি শৰীৰত ৰঙা পৰা, খুজুৱতি, ছাল ফুলি থকা আদি কিছুমান প্ৰদাহজনিত পদাৰ্থৰ নিৰ্গমনত বাধা দিয়ে। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল, MMS ক্ৰীমটো কেনেদৰে এপ্লাই কৰিব লাগে বা ব্যৱহাৰ কৰিব লাগে এই বিষয়ে জনাই আছোঁ। এই ক্ৰীমটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে আক্ৰান্ত স্থানখন ভালদৰে ধুই ল'ব। হাতত সামান্য পৰিমাণৰ মলম লৈ আপোনালোকে লগাই দিব। আপোনালোকে দিনত 2 বাৰ ব্যৱহাৰ কৰিব পাৰে। এই ক্ৰীমটো বাহিৰত ব্যৱহাৰ কৰাৰ কাৰণে হয়। আপোনালোকে নাক, মুখ বা চকুৰ সংস্পৰ্শলৈ অহাৰ পৰা বিৰত থাকিব। যদি কাৰোবাৰ ভুলতে এই অংশসমূহত লাগি যায়, তেন্তে আপোনালোকে সোনকালে পানীৰে ধুই পেলাব। তো বন্ধুসকল, MMS ক্ৰীমটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ছাল পাতল হোৱা, ব্ৰণ, জ্বলা পোৰা আদি অনুভৱ কৰিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে এই ক্ৰীমটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব, আৰু এই MMS ক্ৰীমটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।